অর্ণব আমার মাজত নাই এটুই মানে ভাবিবলেকে নোয়ারা এটা কথা কিন্তু নিয়তির পরিহাস এক আকস্মিক ঘটনা আমি কোনেও মানি লব পড়া নাই কিন্তু মৃত্যু এক চিরন্তন সত্য শেষ বিদায় শেষ যাত্রা কালিলৈকে আমার সকলের লগত কাম করেছিল আজি শেষ বিদায় আত্মায় সদগতি লাভ করক চিরশান্তি লাভ করক পরিয়ালটো এই মুহূর্তত নিশ্চয় বহু দুখত আছে তেওঁর পরিয়ালৰ দুই এজন সদস্যক ময়ো লগ পাইছো পরিয়ালটোক ঈশ্বরে এই আঘাতৰ সন্মুখীন হবলৈ সাহস দিয়ক সন্মুখৰ সময়ছোৱা তেওঁলোকে পাৰ কৰিব পৰাকৈ তেওঁলোকক শক্তি সামৰ্থ্য দিয়ক তাৰ বাবে প্ৰাৰ্থনা জনাইছো অর্ণব আমাৰ টিমৰ এজন সদস্য আছিলে কামত সক্ৰিয় সদায় এক্টিভ প্ৰোএক্টিভ আছিলে আৰু সদায় আনন্দ ফূৰ্তিৰে আছিলে সদায় জবিয়েল আছিলে আৰু আজি আমাৰ কাৰণে দুখৰ দিন কালিৰ এই সময়টোত সি মোক বাই বাই দি গৈছিলে আৰু আজি অহাৰ প্ৰতিশ্ৰুতি দি গৈছিলে আজি কি কি কাম কৰিব সকলো পৰিকল্পনা কৰি গৈছিলে ভবাই নাছিলোঁ এনেকুৱা এটা খবৰ আহিব বুলি আমি সুখাহত কিন্তু তাৰ যি স্মৃতি সেই স্মৃতি আমাৰ মনত সদায় সজীৱ হৈ থাকিল গধূলি খবৰটো আহিল গ'লো বহুত পলমৰ দেৰিলৈকে ভাবি আছিলোঁ যে ভিতৰত শুই আছে এনেকুৱা এটা যে ঘটিব সেইটো কেতিয়াও কল্পনা কৰিব নোৱাৰিছিলোঁ খুব হাঁহিমতীয়া ল'ৰা আছিলে এটা ভিডিঅ' তাক পোষ্ট কৰিব দিলে সি কয় যে ছাৰ ৰাতিপুৱা লগাওঁ তেতিয়া এক মিলিয়ন পাম এক মিলিয়ন পালে চাহ একাপ খুৱাব চাহ দুকাপমান খোৱালোঁ কিন্তু ভবা নাছিলোঁ যে এনেকুৱাকৈ গুচি যাব এই বয়সত মাত্ৰ 27 বছৰ বয়সত আমাক এনেকুৱাকৈ এৰি থৈ গুচি যাব সি থাকিলে আচলতে ডিজিটেল ডেস্কটো একেবাৰে ৰাতিপুৱাৰ পৰা ৰজনজনাই থাকে খুব হাঁহিমতি ল'ৰা আছিল সকলোৰ লগতে কথা পাতে ফটো তোলে চখ আছিল ভাল ভাল কাপোৰ পিন্ধাৰ সেই স্থানটো আচলতে উকা হৈয়ে থাকিব যেতিয়ালৈকে এই অফিচত থাকিম সেই স্থানত আৰু বেলেগ কোনো আহিব নোৱাৰে এটা প্ৰমিছিং উঠি অহা ল'ৰা এনেকুৱাকৈ গুচি গ'ল অকল আমাকেই নহয় গোটেই পৰিয়ালবৰ্গকো উকা কৰি থৈ গ'ল এজন প্ৰকৃতি ভাল পোৱা কবিতা লিখি ভাল পোৱা গান গাই ভাল পোৱা এনেকুৱা এজন যুৱক এনেকুৱা এটা অনাহূত পৰিস্থিতিত আমাৰ মাজৰ পৰা আঁতৰি যাব বুলি আমি ভবা নাছিলোঁ গতিকে NKTV পৰিয়াল আমি সকলো মৰ্মাহত শোকাহত অৰ্ণৱৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু আমি ভাবোঁ যে এনেকুৱা মৃত্যু আৰু কাৰো নহওক